নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হিন্দুস্তান ইউটিউব চেনেলটোলৈ। বন্ধুসকল, এটা গুৰুত্বপূৰ্ণ খবৰ লৈছোঁ আপোনালোকৰ মাজলৈ। একজনৰ পৰা সমগ্ৰ ভাৰতবৰ্ষতে চলিব একখন যাত্ৰীবাহী ৰেল। আজিৰে পৰা আপোনালোকে অনলাইনত ট্ৰেইন টিকেট বুকিং কৰিব পাৰিব। তো ট্ৰেইনৰ টিকেট কেনেকৈ বুকিং কৰিব, লগতে কোনটো ৰেল ক'ত যাব আৰু কিমান সময়ৰ ভিতৰত যাব, সকলোবোৰ লিষ্ট এইটো ভিডিঅ'ত আপোনালোকক দেখুৱাম। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ একলৈ চাই থাকিব। চেনেলটো ছাবস্ক্রাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। একজনৰ পৰা চলিব একোখন যাত্ৰীবাহী ৰেল। আজিৰে পৰা কৰিব পাৰিব টিকট বুকিং। চাওক সম্পূৰ্ণ তালিকা। ৰেলৰ টিকট বুকিং আজি পুৱা 10 বজাৰ পৰা। ৰেলৰ এডভান্স ৰিজাৰ্ভেশ্যন পিৰিয়ড 30 দিনৰ হ'ব। ভাৰতীয় ৰেলৱে 1 জুনৰ পৰা আৰম্ভ কৰিব একোখন নন এ চি ৰেলৰ চলাচল। ৰেলৰ ফালৰ পৰা জনোৱা হৈছে যে নন এ চি নিৰ্ধাৰিত সময় অনুসৰি চলিব। পূৰ্বৰে পৰা চলি থকা শ্ৰমিক স্পেচিয়েল ৰেল আৰু 15খন ৰাজধানী ৰেলৰ উপৰি চলোৱা হ'ব এই একোখন ৰেল। এই ৰেলৰ টিকেট বুকিং আজি পুৱা 10 বজাৰ পৰা আৰম্ভ হ'ব। এই ৰেলৰ এডভান্স ৰিজাৰ্ভেশ্যন পিৰিয়ড 30 দিনৰ হ'ব, অৰ্থাৎ আপুনি 1 মাহৰ পূৰ্বে টিকট বুকিং কৰিব পাৰিব। এই ৰেলসমূহত এ চি আৰু নন এ চি দুয়ো ধৰণৰ ডবা থাকিব, অৰ্থাৎ কম্পজিশ্যন নিয়মীয়া ৰেলৰ দৰে। এই একোখন ৰেলৰ ভিতৰত মুখ্য খৰখপুৰৰ পৰা মুম্বাইলৈ যাবলগীয়া কুশীনগৰ এক্সপ্ৰেছ, লক্ষ্ণৌ মেল, প্ৰয়াগৰাজ এক্সপ্ৰেছ, কোৰ্ণাক এক্সপ্ৰেছ, শিৱগংগা এক্সপ্ৰেছ, পুষ্পক এক্সপ্ৰেছ, শ্ৰম শক্তি এক্সপ্ৰেছ, তেলেংগানা এক্সপ্ৰেছ, হাওড়া মুম্বাই মেল, চম্পারাম সত্যাগ্রহ এক্সপ্রেস, গোর্খধাম এক্সপ্রেস। এই রেলসমূহৰ ভিতৰত অধিক সংখ্যক ৰেল দৈনিক চলিব। কিছু সংখ্যক ৰেল সপ্তাহত কেইবাদিনো চলিব। অমৃতসৰৰ পৰা নিউ জলপাইগুড়িলৈ যাবলগীয়া কৰ্মভূমি এক্সপ্ৰেছ আৰু আনন্দ বিহাৰৰ পৰা বাপুদান মতিহাৰীলৈ যাবলগীয়া সত্যাগ্রহ এক্সপ্ৰেছ সপ্তাহত এদিন চলিব। বন্ধুসকল, এই যিটো ট্ৰেইনৰ লিষ্ট আছে, এই ট্ৰেইনৰ লিষ্টসমূহ মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, তাৰে পৰা আপোনালোকে ভালদৰে চাই ল'ব। এণ্ড যদি আপোনালোকে ট্ৰেইনৰ টিকট অনলাইন বুকিং কৰিব বিচাৰে, তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত ভিডিঅ' দিয়া আছে, অৰ্থাৎ আই আৰ চি টিৰ পৰা আপোনালোকে বা অনলাইনত বা আপোনালোকে মোবাইল এপেৰে কেনেকৈ অনলাইন টিকেট বুকিং কৰিব সকলোবোৰ ভিডিঅ' দিয়া আছে, তাৰে পৰা আপোনালোকে চাই ল'ব। নতুবা এণ্ড স্ক্ৰীণত ভিডিঅ' আছে, সেইবোৰ আপোনালোকে চাব পাৰিব। তো আজির ভিডিওটোত এইখিনি আসলে যদি ভাল পাইছে প্লিজ লাইক করবো, আর চ্যানেলটি সাবস্ক্রাইব নকলে প্লিজ এতিয়াই সাবস্ক্রাইব করব। পুনর্লাভ করা।